নমস্কাৰ বন্ধুসকল, কি খবৰ? মই এতিয়া যাম কাঞ্চনজংঘা চাবলৈ। চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব। কাঞ্চনজংঘা মই শ্বিলঙৰ বিজু হ'ল চিনেমাত চাম। চ' আপোনালোকে ভিডিঅ'টো চাই থাকক লাষ্টলৈকে, ব্লগ ভিডিঅ'। কাঞ্চনজংঘা কাঞ্চনজংঘা ব'লক চাওঁগে কাঞ্চনজংঘা। মই গৈ আছোঁ বৰ্তমান। এতিয়া টাইমটো হৈছে 10:30 বাজিব হ'ল। মই গৈ আছোঁ বিজু হলৰ চিনেমাত, লগ পাম শ্বিলঙৰ। চ' তাত গৈ কথা পাতিম, টিকেট ল'ম, গৈ থাকোঁ। খুব ধুনীয়া হ'ব একদম। মইতো অলপ আগত গৈছিলোঁ, টিকেট বুকিং কৰি থৈ আহিলোঁ। টিকেট এইটো দেখাইছোঁ, মই টিকেট মই বুকিং কৰি থৈছোঁ। এইটো টিকেট, এতিয়া যাম চিনেমা চাম, দৌৰি দৌৰি যাম কাঞ্চনজংঘা চাম। জয় জুবিন দা, জয় কাঞ্চনজংঘা। চ' বলক, আপোনালোকো বলক, মই দেখুৱাই আছোঁ সেইবুলি। মুভিখন নহয় কিন্তু দেই, মই জাষ্ট তাত গৈ কেনেকৈ কি হ'ব আৰু মানুহৰ ৰিভিউহে ল'ম। কিন্তু মুভিখন দেখালে সেয়া জেললৈ যাব লাগিব। ঠিক আছে, মই আহি পাই গ'লোঁ। এতিয়া মই বিজু চিনেমা হলত আছোঁ। মই পাই গৈছোঁ, সেই বাটনত মাত্ৰ পাই গৈছোঁ। এতিয়া টাইম হৈ গৈছে, যাওঁ চাই লওঁ, তাৰপিছত লগ পাম নে কি কয়, গৈ লওঁ, তাৰপিছত কথা পাতিম। আহি লৈ চবৰ ৰিভিউ ল'ম, বঢ়িয়া ব'লক। নমস্কাৰ, মই কাঞ্চনজংঘা মুভি চাবলৈ আহিছোঁ। বৰ্তমান ইয়াত টিকেট লৈছোঁ, চাওঁ। ফাৰ্ষ্ট শ্ব' চাইছিলোঁ, এতিয়া আজি ছানডে' হয়, আৰু এটা চাই লওঁ। ত' কেনেকৈ লাগে আপোনালোকক জনাই থাকিম আৰু ৰিভিউ ল'ম, চাই থাকক শেষলৈকে। মই এতিয়া আছোঁ শ্বিলঙত, শ্বিলঙৰ বিজু হল চিনেমা 11:30 শ্ব' আছে কাঞ্চনজংঘা। ত' যাম এতিয়া চাম, এতিয়া 11:30 হৈ গৈছে। ত' আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব আৰু কেনেকুৱা লাগে মই ৰিভিউ ল'ম, পাব্লিকলি ৰিভিউ ল'ম। ত' আপোনালোকে চাই থাকিব, আপোনালোকে কোনে কোনে চালে মোক কমেণ্ট বক্সত জনাব। থেংক ইউ। ভাল হৈছে ন? কেনেকুৱা আছে চিনেমাখন? ভাল হৈছে না? ভাল হৈছে না? ভাল হৈছে। কেনেকৈ লাগিলে দাদা? ভাল লাগিছে। কেনেকুৱা লাগিলে কাঞ্চনজংঘা চাই? ভাল লাগিছে। ভাল লাগিছে ন? বঢ়িয়া। জুবিন দা এক্টিং কেনেকুৱা লাগিছে? কেনেকুৱা লাগিলে? মই এতিয়া কাঞ্চনজংঘা চাই আহিলোঁ। চবেই কৈছে ভাল হৈছে বুলি আৰু ধুনীয়া হৈছে। মই আজি ছানডে' চাইছোঁ, চবৰ ৰিভিউ ল'লোঁ, ভাল লাগিলে। ভাল হৈছে, ধুনীয়া হৈছে। মই শ্বিলঙৰ পৰা চাই আছোঁ, খুব ধুনীয়া হৈছে। আৰু মোৰ ফালৰ পৰা কাঞ্চনজংঘা টীমলৈ বহুত বহুত ধন্যবাদ। মইতো চাই আহিলোঁ, ত' আপোনালোকে চাব, ভাল লাগিলে। কন্দুৱাই দিলে কিন্তু দেই, কন্দুৱাই দিলে, কন্দুৱাই দিলে, কন্দুৱাই দিলে, কন্দুৱাই দিলে। চ' আজিলৈ ইমানটো ভিডিঅ'টো, আৰু নেক্সট ভিডিঅ'ত লগ পাই আছোঁ। মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত। ডুক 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 ডম্বৰু বাজে, মোৰে চোতাল উঠেনিতে ত্ৰম্বকণ আছে, বাজে রুদ্রতাল, নাচে মহাকাল, অভিনব তাণ্ডব, বিবিদ বিভঙ্গ, উলঙ্গ বিলঙ্গ। কোনবে? মই কাঞ্চনজংঘা।